পিছত সুমিলা রংহাংপি বলৎকার হৈছিল আৰু সুমিলা রংহাংপিৰ স্মৃতিত এতিয়া নিৰ্মাণ হ'ব বিদ্যালয় লগতে পৰিয়ালটুকু এটা ঘৰ সজাৰ বাবে আৰ্থিক সাহায্য প্ৰদান কৰিছে কাৰ্বি আংলং স্বায়ত্ত সাহিত্য পৰিষদৰ তৰফৰ পৰা প্ৰদান কৰা হৈছে এই সাহায্যখিনি আৰু নগাঁও ৰহাত নৰপিশাচৰ বলি হৈছিল সুমিলা রংহাংপি আৰু সুমিলা রংহাংপিৰ এই হত্যাকাণ্ড বলৎকাৰ সমগ্ৰ অসমতে চাঞ্চল্যকৰ সৃষ্টি কৰিছিল অসমত নিতু বা অসমত দেখিবলৈ পাওঁ হত্যা বলৎকাৰ ধৰে জগন্য কাণ্ড কিন্তু এই নৰপিশাচবোৰে কেতিয়া শাস্তি লাভ কৰিব যেতিয়ালৈকে শাস্তি লাভ নকৰে তেতিয়ালৈকে অসমত এনেধৰণৰ হত্যা এনেধৰণৰ গণদৰ্শন সংঘটিত হৈয়ে থাকিব যোৱা 22 এপ্ৰিলত ৰহাৰ হাইকোর্ট 13 বছৰীয়া কিশোরী সুমিলা রংহাংপিক পিতৃ পুত্র জীবন্তে জ্বলাই হত্যা করা কেন্দ্র করে সমগ্র রাজ্যের লগতে কার্বি আংলঙত কিশোরী গৰাকীৰ ন্যায় প্রাপ্তির দাবি উত্থাপন হয়ে থাকার সময়তে কিশোরী গৰাকী দুর্গম পাহাড়িয়া হানলক্রক স্থিত গৃহত আজি উপস্থিত হয় জিলাখনৰ 4 বিধায়কৰ লগতে কার্বি আংলং স্বায়ত্ত সাহিত্য পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম রংহাঙৰ নেতৃত্বত টীম কার্বি আংলং উল্লেখযোগ্য যে পাহাৰীয়া অতি দুৰ্গম অঞ্চলটোত সুমিলা রংহাংপিৰ স্মৃতিত মাধ্যমিক আৰু উচ্চ মাধ্যমিক রেসিডেন্সিয়াল বিদ্যালয় স্থাপন করার বাবে আজি আধারশিলা স্থাপন করে মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম রংহাঙে ইয়াৰ উপৰিও কার্বি আংলং স্বায়ত্ত সাহিত্য পৰিষদৰ তৰফৰ পৰা সুমিলাৰ পৰিয়ালক 10 লাখ টকাৰ লগতে কার্বি স্বায়ত্ত পৰিষদৰ 25 জন পৰিষদীয় সদস্য এগৰাকী সাংসদ আৰু 4 গৰাকী বিধায়কৰ এমাহৰ দৰমহা সুমিলাৰ পৰিয়ালটোক মুঠ 8,41,000 টকা এটি ঘৰ নিৰ্মাণ কৰিবলৈ প্ৰদান কৰে আৰু লগতে সুমিলা রংহাংপিৰ হত্যাকাৰীক শীঘ্ৰে শাস্তি বিহিবলৈ ফাষ্ট ট্ৰেক আদালতত বিচাৰ প্ৰক্ৰিয়াৰ পোহকতা কৰে মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম রংহাঙে লাইকাং ফুল অপ্রং তে লাহাই আসা এই দেখান তাপি নিপাং দেখান নাকে লাপেন গে সাংচেং ফোন গে লাপেন কার্বিনো তনমাস কনসিল অফিসের সাতম বেন্টা লাদাক ইকলোয়ন আসেলেরি বাকে দাক তুমিরা রহাংকি আসা পিসা বা আফান আলাক তুমি পাজেরি Nak sebenarnya orang kiki kedua bahu lah dah dalam rongkang alam dah muka tu itu nampak kamu dok pusing terang kita mana kamu lepas semua lah dah esok kita nak fix up tik lah dah kita nak mana kita nak mana kita pinjam pinjam bang bang pen kita pasang kain kita pantas lah dah yang isi begitu sih bang lalu sebenarnya orang kiki penang kang saya apa kelong ikan kuat nang deng semua kan kalau non nang kiri penang nang deng nampak cek loya nang bong alang li report people mulai boras sekitar komisioner alang hansi mengkori komisioner mang alang hansi tiblok one man komision lah jalan di alang di bang bang kota tap jinten ini pernah mau bang po lapen si terap handa aljuji lapen ke song ke doan tuh mana jadi tongkangi lapen datang nang pemberi hamben ke duji nungguin masih lah sorry put sambil tuh belum telah ke tap jinten saya